রাইজৰ সামূহিক অংশগ্ৰহণৰ এক অভিনৱ দৃষ্টিভংগী। মহিলা পঞ্চায়ত, ছয় বছৰৰ তলৰ শিশু, গৰ্ভৱতী মহিলা আৰু স্তনপান কৰাই থকা মাতৃসকলৰ পুষ্টিৰ মান উন্নত কৰাৰ বাবে পঞ্চম ৰাষ্ট্ৰীয় পোষণ মাহ 2022ৰ লগত সংগতি ৰাখি পোষণ পঞ্চায়তৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে আৰু মহিলা পঞ্চায়ত ইয়াৰে এক অন্যতম কাৰ্যসূচী। শিশুক উপযুক্ত খাদ্য খুওৱাৰ অভ্যাস, IYCF হৈছে এটি শিশুৰ দুবছৰ বয়সলৈকে উপযুক্ত খাদ্য প্ৰদান কৰাৰ এক সুপৰিচিত আৰু অনুমোদিত সংহতি। সময়মতে স্তনপানৰ আৰম্ভণি, জন্মৰ এক ঘণ্টাৰ ভিতৰত স্তনপান আৰম্ভ কৰা, কেৱল মাত্ৰ স্তনপান, জীৱনৰ প্ৰথম ছয় মাহৰ বাবে কেৱল মাত্ৰ স্তনপান, শিশুটিৰ ছয় মাহ সম্পূৰ্ণ হোৱাৰ লগে লগে পৰিপূৰক খাদ্য, পৰ্যাপ্ত আহাৰ আৰু আহাৰৰ বৈচিত্ৰতা বজাই ৰখা দিয়াৰ লগতে দুবছৰ বয়সলৈকে স্তনপান অব্যাহত ৰখা, গৰ্ভধাৰণ আৰু স্তনপান কৰাই থকা সময়ত খাদ্য বৈচিত্ৰৰ বিষয়ে সজাগতা, গৰ্ভৱতী আৰু প্ৰসূতি মাতৃসকলে ভিটামিন চি সমৃদ্ধ আৰু আইৰণযুক্ত আহাৰ গ্ৰহণ কৰিব লাগে, মহিলাসকলৰ মাজত ৰক্তহীনতাৰ প্ৰতিৰোধ, মহিলাসকলক আইৰণযুক্ত খাদ্য যেনে কলডিল, মাহজাতীয় শস্য, শাক পাচলি, কণী, নেমু টেঙা, ক'লা জালুক, আমলখি, বিট, বিলাহী, ধনিয়া, কৰ্দৈ আদি খাবলৈ পৰামৰ্শ দিয়া হয়।